So ইয়াৰ লগত আমাৰ একো দিগদাৰ নাই এই হাবদাল যেটো ৰঙামুৰি আছে এই হাপৰ বি দাত এনে বাকি দিখিনি বিখাক্ত হাপৰ বি দাত কিটা আখালে থাকে নমস্কাৰ বন্ধুসকল মই আটল জিসু গগৈ আজি বহুত এটা ইম্পৰটেন্ট ভিডিঅ' লৈছো হাপে খুটিলে আমি ভয় খাও তাৰ পিছত কি হয় আমি বেজৰ চলে যাও বা বান্ধি দিব চেষ্টা কৰো তো তেনেকুৱা ফলত বহুত লোকৰ মৃত্যু হৈছে একচুৱেলি হাপে খুটিলে প্ৰথমতে কি কৰিব লাগে কি নালাগে তেনেকুৱা কথা জানিব আহিম বন্ধুসকল তাকে আজি আমি আহিলোঁ ডিমৌ মডেল হস্পিটেল কাম চি এছ চিত ইয়াত আহিলোঁ তো সকলো কথাখিনি জানিম ছাৰৰ পৰা আহক ভিতৰলৈ বন্ধুসকল আপোনালোকে এইপিনে দেখিছে সৰ্পদৰ্শনৰ চিকিৎসা কক্ষ স্নেক বাইট ৱাৰ্ড আৰু এনেকুৱা ৱাৰ্ড অসমৰ বাকী গ্ৰাম্য চিকিৎসালয়সমূহত দেখা নাযায় একমাত্ৰ আমাৰ শিৱসাগৰ জিলাৰ ডিমৌৰ যি মডেল হস্পিটেল আছে তাতে আছে আৰু এতিয়া আমি এই কক্ষত সোমাই যাব বিচাৰিছোঁ আৰু বন্ধুসকল এইপিনে আহক আৰু এইপিনে আমাৰ লগত তেখেত হ'ল ছাৰ ডক্টৰ সুৰজিৎ গিৰি সৰ্পদৰ্শন বৰ্তমান স্পেচিয়েলিষ্ট বুলিয়ে জনা গৈছে যিহেতু তেওঁৰ বিভাগটো হৈছে এনেষ্টেচিয়াৰ আৰু ছাৰ স্বাগতম জনাইছোঁ মোক চেনেললৈ যিবোৰ আজি ধৰি লওক আমি সমাজত অৱগত কৰাব লাগে মানুহক যে সাপে খুটিলে মৃত্যু সেনেকুৱা নহয় বা এনেকুৱা নহয় যে আপুনি সাপ এটাক আধা মৰা কৰিলে আৰু গুচি আহিলে আৰু ৰাতি আপুনি ভয়ত আছে যে সেই সাপটোৱে আকৌ কেনেবাকৈ আপোনাক বদলা ল'বলৈ আহিব নেকি আঁঠুৰা ওপৰত উঠি থাকিব নেকি তেনেকুৱাবোৰ কি কথা কি নাই কিমান অন্ধবিশ্বাস বিশ্বাস সকলোখিনি জানিম চ' সৰ্বপ্ৰথমে মই তোমালোকক ধন্যবাদ জ্ঞাপন কৰিছোঁ যে মানে এইটো যিটো সৰ্প আৰু সৰ্পদংশন বিষয়টো এটা খুব অৱহেলিত বিষয় প্ৰথম কথাটো আমি যদি চাওঁ বিষীণ সাপে দংশন কৰিলে কেনেকৈ মৃত্যু হয় চ' আমি যদি চাওঁ সাধাৰণতে সাপে যেতিয়া দংশন কৰে বা বিষাক্ত সাপে যেতিয়া দংশন কৰে দংশন ইয়াত চাপ'জ ইয়াত দংশন কৰিলে দংশন কৰাৰ পিছত এই বস্তুটো বিটো প্ৰথমে মাংসপেশীত যাব এনেকৈ আমি যেনেকৈ ইনজেকশ্যন দিওঁ যেনেকৈ আমি বিভিন্ন ধৰণৰ ইনজেকশ্যন লওঁ চ' ইনজেকশ্যনটো যেনেকৈ এনেকৈ দিব পুষ্ট কৰিব পুষ্ট কৰাৰ পিছত মাংসপেশী যাব তাৰপিছত তেজত যাব এনেকৈ যাব গৈ পেলাই আমাৰ হৃদপিণ্ডত যাব চ' হৃদপিণ্ড এনেকৈ পাম্প কৰি আছে প্ৰতিটো মুহূৰ্তত তেতিয়া সেই বিটো বিভিন্ন এৰিয়ালৈ আমাৰ গুচি যায়গৈ তাৰপিছত মানুহৰ বিষৰ ক্ৰিয়াখিনি আৰম্ভ হয় চ' হাপে বিটো দিয়াৰ পৰা মানুহটোৰ সেই ক্ৰিয়াখিনি আহিবলৈ কমচে কম 20 মিনিট সময় লাগে চ' ফেটি হাপেও যদি দিয়ে এগাল যদি বিট ঢালে মিনিমাম 20 মিনিট সময় লাগে চ' কোনোবা এজন ব্যক্তিৰ যদি আপুনি শুনিছে যে হাপে দংশন কৰিছে দংশন কৰাৰ লগে লগে মৃত্যু হৈছে যদি বুলি ভাবিছে তেনে মানে আপুনি কথা শুনিছে তেনেহ'লে সেইটো একচুৱেলি মানুহজন ভয়ত মৃত্যু হৈছে যেনেকৈ ছাৰ কৰোণাৰ ভয়ত বহুতৰ মৃত্যু গড় মানুহৰ মৃত্যু হৈছে গতিকে ভয় ভয় মৃত্যু বুলি ভয় মৃত্যু চ' অন্ধবিশ্বাসবিলাকৰ কাৰণে এইটো আচলতে হৈছে হয় হয় আমি আপোনাৰ যিবোৰ আমাৰ কাহিনী শুনো যে আপোনাৰ ধৰক সাপ মানে সাপৰ পৰা বাচিবলৈ সেই মানুহটো মানে ৰুমত সোমাই নিচিদ্ৰ পহৰা দিছেগৈ ক'তো বিন্ধা চিন্ধা সোমাবলৈ জনা নাই তথাপি সাপটো গৈ সোমাব শ্ৰীদেৱী যিটো আমাৰ নাগিন চিনেমাত যিটো দেখাইছিলে চ' একদম গৈ পেলাই সোমাব চাই চাই পেলাই 10টা মানুহ আছে সেই এজনক গৈ পেলাই দংশন কৰিব সেইবোৰ সম্পূৰ্ণৰূপে মিছা কথা এইকাৰণে যে সাপৰ মানে মেমৰি ধৰি ৰখা মানে মনত ৰখা কেপাচিটিটো নাই বুজি পালে এই ব্ৰেইনটো এটা থাকে এতিয়া আজি তোমাক দেখিলোঁ মই দেখিলোঁ চিনি পালোঁ কাইলৈ মই ক'ৰবাত দেখিলে হাই হেল্ল' কৰিলোঁ চ' সেই হাপডালে আজি মোক তোমাক দেখিলে কালিলৈ আকৌ তোমাক দেখিলে সি চিনি পাব এনেকুৱা ধৰণৰ কথা নাই চ' এইটো সম্পূৰ্ণৰূপে মানে ভুল ধাৰণা চ' সেই মেমৰি কেপাচিটিটো নাই আৰু যিটো সৰ্প দংশন যিটো হৈ আছে মানুহৰ সেইটো এটা মানে আকস্মিক আমাৰ এটা দুৰ্ঘটনা যেনেকৈ আমি আজি হাইৱেত যাওঁতে দুৰ্ঘটনা হয় ঠিক তেনেকুৱা দুৰ্ঘটনা হাপডাল আছে আমি যদি এনেকৈ আছোঁ তেনেহ'লে সেই হাপডালে আপোনাক দংশন নকৰে চ' আমি গৈ পেলাই তাক যদি গচকি দিওঁ তেনেহ'লে আমি সি দংশন কৰিব সি দুখ পাব দংশন কৰিব দুখ নাপাব দংশন নকৰে মনত ৰটাৰ কেপাচিটি নাই আজি হাপে এনেকৈ আছে না হাপে যেতিয়া হেৰি হৈ যাব বেবী জন্ম দিব তাৰ বাচ্চাবোৰ জন্ম দিব চ' জন্ম দিয়াৰ পিছত ই মোৰ ডাঙৰ ল'ৰা ই মোৰ সৰু ল'ৰা মোৰ মাজু ল'ৰা বুলিকে সি ঘৰ সংসাৰ কৰি নাথাকে বা নামো নিদিয়ে নামো নিদিয়ে গতিকে সেই বেবীটো যি ওলালে সি ওলায়ে এজন চিকাৰী হ'ব লাগিব যদি সি চিকাৰী নহয় সি বেলেগৰ চিকাৰ হ'ব এতিয়া সি আকৌ যে মাকজনীয়ে জন্ম দিলে সেই হাপডালক বাচ্চাডালক বাচ্চাটোক চ' সেই বাচ্চাটোক আমাৰ মোৰ ল'ৰা বা মোৰ ছোৱালী বুলি হাপডালে চিনি নাপায় বুজি পালে জন্ম দিয়াৰ লগে লগে সি চিনি নাপায় আৰু জন্ম দিলে হৈ গ'ল আৰু চ' কেনেবাকৈ যদি হাপডালে দুদিন ধৰি খাবলৈ পোৱা নাই সন্মুখত যদি সেইডাল হাপডাল ওলাই যায় পোৱালিটো তাকে তাকে খাবগৈ চ' যদি হাপডালে নিজৰ পোৱালিটোকে চিনি নাপায় তেনেহ'লে মানুহক কেনেকৈ মানে একদম যিটো আমাৰ কাহিনীবিলাক বদলা লয় বা মানে প্ৰতিশোধ লয় সেইটো সম্পূৰ্ণৰূপে মিছা কথা মিছা কথা আৰু ছাৰ আজি দেখা যায় যে আগতে কয় বা গাঁৱত এতিয়াও সাপে খুটিলে এই যে বান্ধি দিয়ে যাতে তেজটো চলাচল কৰিব নোৱাৰে বেলেগ অংশলৈ বা বেলেগ পাৰ্টত গৈ যাতে একো এফেক্ট নহয় বান্ধিব লাগে জানো এক্সুৱেলি বা বহুতে যে দেখায় চুহি পিনি আকৌ পেলাই দিয়ে তেজটো যে বিষটো পেলাই দিলোঁ বুলি ভাবে এইবোৰ সঁচা জানো নহয় এতিয়া মানে কি হৈছে আমি
মানে কৈছো নহয় এই বস্তুটো যেতিয়া আমি সঘনাই আলোচনা কৰিম বস্তুৰ ওপৰত জ্ঞান হ'ব তেতিয়া আমাৰ অন্ধবিশ্বাসবোৰ জোৰ হ'ব এতিয়া আমাৰ যিহেতু এইবোৰ আলোচনা নোহোৱাৰ কাৰণে এইবোৰ এতিয়ালৈকে চলি আছে যিটো আগতে কৈছে সেইটোকে আমি বিশ্বাস কৰিছোঁ চ' যেতিয়া সাপে যেতিয়া দংশন কৰিব ঠিক আছে আমি ক'লোঁ নহয় বেজি দিয়া নিচিনাকৈ কৰিব ছাপ'জ আপুনি এতিয়া ইয়াত আহিলে এটা বেজি এটা ল'লে চ' এতিয়া আপোনাৰ সেই বিটো তেজত মিহলি হ'বলৈ বাধা কেনেকৈ দিব নোৱাৰে যাবই অলৰেডি সি যাবই পৃথিৱীৰ কোনো শক্তি নাই যি এইবাৰ এইটো বেজিটো দিয়াৰ পিছত হাপে যেনেকৈ বেজিটো বেজি আমি যেনেকৈ বেজি দিওঁ সেই বেজিটো দিয়াৰ পিছত তেজত মিহলি হোৱাত বাধা দিবলৈ কোনো পৃথিৱীৰ শক্তিয়ে মানে কোনো শক্তিয়ে বাধা দিব নোৱাৰে একে কথা হাপে যেতিয়া আমাৰ বেজি নিচিনাকৈ এনেকৈ বিটো ঢালি দিব চ' বিটো ঢালি দিয়াৰ লগে লগে সি আৰু মিহলি হ'ব পৃথিৱীৰ কোনো শক্তিয়ে বাধা দিব নোৱাৰে মিহলি হ'লে হ'ব এইটো চ' আমি এই মিহলিটো যিটো আছে আমি ফাষ্ট নহ'বলৈ আমি সময় ল'ব পাৰোঁ কিনি ল'ব পাৰোঁ চ' আমি সময় কেনেকৈ কিনি ল'ম এই য'ত জংশন কৰিছে এই অংশটো লৰচৰ কৰিব নিদিম ইমোবিলাইজেশ্যন বুলি কয় এতিয়া কি হ'ব আমি মুভমেণ্টটো শ্ল' কৰি শ্ল' কৰি দিম মানে এতিয়া চাপ'জ আপুনি হাপডাল ইয়াত বিট আনিলে চ' এতিয়া মাংসপেশীতহে আছে হাপডাল কি বিডাল চ' এতিয়া আমি এনেকৈ যদি কৰি থাকোঁ তেনেহ'লে মাংসপেশীকেইটাও লৰচৰ হ'ব এতিয়া মাংসপেশীৰ লৰচৰ হোৱাৰ লগে লগে সি বিটো আৰু তেজত বেছিকৈ মিহলাই চ' আমি যিমান পাৰে য'ত দংশন হৈছে সেই বংশটো লৰচৰ কৰিব দিব নালাগে নালাগে বান্ধা বান্ধি কৰিব নালাগে আৰু খাৰ চাবোনে ধুব পাৰি নালাগে পৃথিৱীত যিমান এনিমেল আছে কুকুৰ ছাগলী মেকুৰী নিগনি বাঘ বা যিমানে আপোনাক দংশন কৰে সকলোতে আপুনি চাবোন লগাই ধুব 15 মিনিট ৰানিং ৱাটাৰত চাবোন লগাই ধুব বা যিকোনো আপোনাৰ একচেপ্ট স্নেক এটাই আছে সেইটো হ'ল সৰ্পদংশন কৰিলে কেতিয়াও আপোনালোকে খাৰ চাবোন হওক বা যিকোনো চাবোনে নুধুব আৰু কেতিয়াও নাবান্ধিব ছাৰ ইতিমধ্যে কৈয়ে আছে যে এবাৰ দংশন কৰাৰ পিছত তাক কোনো ৰখাব নোৱাৰে আৰু চাবোনো ধুব নালাগে ঠিক আছে এইটোৱে কথা আৰু এটা কথা আমি জানিব লাগিব যে যদি আমি বান্ধি দিওঁ কি হ'ব বান্ধি দিলে কি হ'ব চ' আমি যেতিয়া বান্ধি দিলোঁ বান্ধি দিয়াৰ লগে লগে আমাৰ এই অক্সিজেনটো লৈ গৈ আছেনে হয় আমাৰ দুটা বস্তু আছে ধমনী আৰু এইটো যিবোৰ নীলা থাকে এইবোৰ ভেইন এইবোৰ মানে অক্সিজেন নথকা ব্লাডবোৰ যায় আৰু ৰঙা ৰঙচুৱা ব্লাডবোৰ থাকে য'ত আমি এনেকৈ যে ঢক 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 মাৰি থাকে চ' এই ব্লাডটো এনেকৈ যাওঁ পালছটো চ' এতিয়া আমি এইটোকো এনেকৈ বান্ধি দিলোঁ ইটো অক্সিজেন লৈ গৈ আছিলে পুৰা টাইটছে বান্ধিলোঁ এইটো ইয়াত অক্সিজেনটো নোযোৱা জঠৰ হৈ যাব আৰু লগতে কি হ'ব ইয়াত আমি এটা সাপৰ বিহডালো ঢালিছে ফেটি সাপে বিহডাল ঢালিছে ইয়াত আপুনি বান্ধিও দিছে তেনেহ'লে কি হ'ব বিহৰ ক্ৰিয়াটোৰ কাৰণে এইটো গেলাই আছে আপুনি আকৌ লগতে আপোনাৰ এফালে অক্সিজেনো যাব দিয়া নাই চ' এই বস্তুটো পুৰা গেলি যাব কেতিয়াবা এইটো কাটিব লগাত আৰু লগতে এইটো আপোনাৰ নুধুব হাত বা ভৰিটো যিটো আছে যিমান পাৰি লৰচ ভৰিত যদি দংশন কৰিছে এটা ভৰি খোজকাঢ়ি খোজকাঢ়ি এনেকৈ এইটো লৰচৰ নকৰিব হাতত যদি ভাঙিছে হাতটো একদম ভাঙিছে বুলি ধৰক ছাৰ কিমান সময়ৰ ভিতৰত মেডিকেল পাবহি লাগিব যিমান সোনকালে পাৰে কৈছোঁ নহয় এতিয়া আমাৰ ফেটি হাপে যদি এগাল বিহ দিয়ে 20 মিনিট সময় পাব পাৰোঁ কম বিহ দিলে 4 ঘণ্টা সময় পাৰোঁ তাতকৈ যদি কম বিহ হয় তেনে 5 ঘণ্টা সময় পাৰোঁ গতিকে আমি ক'ব নোৱাৰোঁ গতিকে কিমান বিহ দিছে কোনেনো জুখি চাইছে কোনেনো ক'ব নোৱাৰে চ' আমাৰ উদ্দেশ্য এটাই যে আমি সৰ্পদংশন হৈছে যিমান সোনকালে পাৰে ৰোগীক আমি হস্পিটেললৈ সৰ্পদংশন হোৱাৰ লগে লগে আহি পেলাই যদি 24 ঘণ্টা হস্পিটেলত থাকে তাৰপিছত যদি প্ৰাৰম্ভিক লক্ষণতে আমি এণ্টিভেনম প্ৰয়োগ কৰোঁ হয় তেনেহ'লে ৰোগী সুস্থ হৈ যাব কোনো আইচিউ নালাগে কিন্তু সৰ্পদংশন হৈছে 4 ঘণ্টাৰ পিছত আহিছোঁ 3 ঘণ্টাৰ পিছত আহিছোঁ লক্ষণবোৰ ওলাইছে তাৰপিছত ইয়ালৈ আহিছোঁ তেতিয়া মেডিকেল কলেজ যাব লাগিব তেতিয়া আপোনাক ভেণ্টিলেশ্যন লাগিব আৰু ছাৰ এতিয়া এইপিনে দেখিছোঁ যে কেইবাজনো ৰোগী দেখিছে মানে ৰোগী বুলিয়ে কয় ৰোগী বুলি ক'ব পাৰি ৰোগী ৰোগী ছাৰ ৰোগী হয় পেচেণ্টে তেওঁলোকক সৰ্পদংশন হৈছিলে বিষাক্ত সৰ্পদংশন আৰু বন্ধুসকল আপোনালোকে চাওক এইপিনে বিষাক্ত চব হাপ বিষাক্ত নহয় এইপিনে আপোনাৰ পিট ভাইপাৰ আছে এইটো বোলে বৰ্তমান বাগানত খুব ওলাইছে আৰু এইটো চকৰি ফেটি সকলোৱে চিনি পায় এইটো কলা শংখচুৰ যিটো ব্লেক ক্ৰেট বুলি কয় আৰু ৰজা ফেটিটো জানে আপোনালোকে কিং কোবৰা এইপিনে ৰঙামূৰীয়া এই হাপটো ওলাই এইটো আজি আমাৰ ঘৰতে ওলাইছিলে সেইদিনা ত' মই খেদিছোঁ এই হাপটোৰো বহুত বিষ আছে আৰু এইপিনে দেখিছে হখা হাপ এইটো চবেই চিনি পায় যিটো আপোনাৰ ব্ৰেণ্ডেড ক্ৰেট বুলি কয় যিটো এতিয়া আমাৰ বাৰিষা কালত আমাৰ পথাৰত খুব ওলায় তথা বৰষুণ দি থাকিলে আপোনালোকৰ নঙলা মূৰত জপনা মূৰত বা দৰ্জা মুখতো ৰখি থাকে ইয়াক বোলে মানুহে দেউকি দিলে হেনো পোৱালি হয় নে মিছা কথা এনেকৈ বুলি বিশ্বাস মানে গাঁও অঞ্চলত এই ছটা হাপে চবচে বিষাক্ত নেকি ছাৰ এতিয়া আমি আমাৰ অসমত আছে 76 স্পেচিজ 76 প্ৰজাতি 76 প্ৰজাতিৰ ভিতৰত এই ছবিধ বিষাক্ত ইণ্টাৰেষ্টিংলি এই হাপটো মস্ত হাপ মানুহৰ লগত সংঘাত নহয়
সংঘাত নহয় নহয় কোনোবাই যদি কিছুমান আমাৰ ভাৰতবৰ্ষত অকল চাৰিজনৰ ডেথ হৈছে জি ধৰি বেলা মালা চালা লগাব লৈছিলে তাক হেৰি কবলৈ মৃত্যু হল সব মাত্র চাইজন ই আমার ইমান দিগদার নিদিয়ে ই মানে আমাক সদায় ওয়ার্নিং দিব নামারে কেতিয়া সাউনে বহুত সাউনে বহুত গোটে ডাঙর মস্ত ইয়ার লগত আমার একো দিগদার নাই এই হাবদাল যেটো রঙামুড়ি আছে এই হাপর বি দাঁত এনে বাকি যেখানি বিষাক্ত হাপর বি দাঁত কিটা আগফালে থাকে এনেকে এইটো মানে এনেকে থাকে না হ্যাঁ এনেকুৱা না এই হন এই আমার যেটো এইটো কত হনু যেটো আছে এনেকে ওলাই থাকে এহেঁতর এই ইয়ার যেটো হাপর বিটো বি দাঁতত পিছফালে থাকে পিছফালে সো হি বি টু দিবলৈ হ'লে আ কৰিব লাগিব এনেকৈ ধৰিব লাগিব চুবাব লাগিব মানে ই ৰেপি দিব লাগিব মানে চুবাব লাগিব চুবালেহে ই বি দিব পাৰিব কিন্তু কোনে চুবাব দিব তুমি দিবা নেকি সব মানুহবিলাকে এছাৰ মাৰিলে এছাৰ মাৰিলে আঁতৰি যায় আঁতৰি যাব সো সেইকাৰণে সি বি দিব পৰা নাই সো ইউ এটা অকল এটা পেচেণ্টকে বি দিব পাৰিছিলে যাকো আমি চিকিৎসা কৰাৰ পিছত ভাল হ'ল সো সেইকাৰণে ইউ ইমান দিগদাৰ দিব পৰা নাই ই একেবাৰে শান্ত প্ৰজাতিৰ সাপ ই একদম যদি ভৰিটো আমাৰ তাৰ ওপৰত পৰে গছক পৰে তেতিয়াহে দংশন কৰিব নহ'লে নফুটে আমি ইয়াত এটা বহি আছো এনেকে আছো হাপডাল এনেকে আহিব ভৰিয়েদি আগবাঢ়ি গুচি যাব দংশন নকৰে কিন্তু যদি সি কষ্ট পায় তেতিয়া দংশন কৰিব সো আমি সাধাৰণতে এতিয়ালৈকে ছয় সাতটামান পেচেণ্ট পাইছোগে ৰোগী সুস্থ হৈ গৈছে ঠিক আছে কিন্তু সোনকালে আহিব লাগিব দেই উইদিন ফিউ মিনিটছত আহিব লাগিব সো ইউ আমাক ইমান দিগদাৰ দিয়া নাই এইটো দিগদাৰ দিয়াটো আচল চাইলেণ্ট কিলাৰ চাইলেণ্ট কিলাৰ মানে নীৰৱ ভাটক কলা সংকোচৰ এইকাৰণে কি হয় ই দেখিবলৈ কলা মুচোৱা নিচিনা এক নম্বৰ কথা দুই নম্বৰ কথা ই যেতিয়া দংশন কৰে কোনো দাঁতৰ চিন নাথাকে তাৰপিছত কোনো তাত য'ত দংশন কৰে তাত বিষ নহয় তাত নুফুলে চ' সেইকাৰণে মানুহে ভাবে যে মোক বিষহীন হাতে দংশন কৰিছে আৰু দেখিবলৈ কলা মুচোৱা নিচিনা চ' মানুহে ভাবে তোক কলা মুচাই দংশন কৰিছে তো হস্পিটেল নগ'লে হ'ব কিন্তু চাৰি ঘণ্টা ছঘণ্টাৰ পিছত লক্ষণবোৰ আৰম্ভ কৰে চ' তেতিয়াই মানুহজনক আমি বচাব নোৱাৰা এজন চ' এইটো কিমান মানুহ মাৰি আছে ক'ব নোৱাৰে কাৰণ আপোনাৰ কি ৰাতিও আমাৰ আকৌ বিচনাত উঠে আকৌ বিচনাৰ লগত একেলগে সি শুয়ো থাকে গতিকে কেতিয়া কামুৰিলে সেই বিচনাত যদি মানুহটো এনেকৈ আহে আজি বোলে সুস্থ ল'ৰা এটা বিচনাত ভাত চাত খাই মানে ঘৰ বিচনাত পৰিছিলে ৰাতিপুৱা শুই উঠি মানুহটো পূৰা এনেকুৱা আহে মৰি আছে তেন্তে গম পালে অঁ এইটো এনেকুৱা হ'ব মানে চব কেছেই হ'ব বুলি ক'ব নাই কিন্তু সদায় আমি ছাছপেক্ট কৰোঁ চ' আমাৰ এজন ৰোগী এগৰাকী আহিছিলে চ' ৰাতিপুৱা শুই উঠি খুব বমি হৈছেগৈ খুব বমি আৰু পেটৰ বিষ চ' আমি ভাবিছোঁ কি হ'ব মানে গোটেই গেষ্ট্ৰিকৰ লাইনত হ'ব গোটেই আগদিনাখন তুমি দৈ কিবা মদ পানী কিবা খাই চাবলৈ নাই খোৱা তেতিয়া আমি ভাবিলোঁ তুমি ক'ত হৈছিলা আগদিনাখন তেতিয়া সি ক'লে বোলে ফ্ল'ৰত হৈছিলোঁ তেতিয়া ক'লে বোলে হেৰি আঁঠুৱা তৰিছিলা বোলে আঁঠুৱা তৰা নাই চ' তেতিয়া আমি ভাবিলোঁ কিজানি কেনেবাকৈ এইটো কলা সংকোচৰ দংশন হ'ব পাৰে নেকি চব কাপোৰ খোলা হ'ল কাপোৰ খোলাৰ পিছত আমি দেখিলোঁ এইখিনিতে দুটা সৰু সৰু বিন্দু তাকো একদম পুৰা ভালকৈ বেজি টাইপ একদম বেজি টাইপ তেতিয়া আমি অন ছাছপেক্ট বেচিছত আমি এণ্টিভেনম দিব ল'লোঁ তেতিয়া এটেণ্ডেণ্টে ক'লে কয় আপুনি কি কথা কয় সাপৰ দংশন সাপৰটো কোনো চিনে নাই সাপে নাই চ' আপুনি মানে পেটৰ এইটো গেষ্ট্ৰিক হৈছে বমি হৈছে পেটৰ বিষ হৈছে বুলিকে তেতিয়া আমি বুজোৱাৰ পিছত তেওঁলোকে যেনিবা এণ্টিভেনম দিব দিলে দিয়াৰ দুঘণ্টাৰ পিছত পেচেণ্টৰ পেটৰ বিষ চিক্স সব নাইকিয়া হয় চাৰ এইটো এবনৰ্মেল চিম্পটম কৰে ই খুব মানে কি কমনলি ওলাই নেকি কমন কমন হয় ৰাতি হয় মেইনলি ৰাতি মেইনলি ৰাতি আৰু বহুত কিন্তু ই ডেঞ্জাৰ মানে ডেঞ্জাৰ গোটেই চাইলেণ্ট কিলাৰ চাইলেণ্ট কিলাৰ ইয়ে গোটেই কেছটো কৰি থাকে এইটো কিমান এতিয়ালৈকে মাৰি আছে আমিও গম নাপাওঁ কিছুমান মানুহ কেনেকৈ মই এনেকৈ মৰি আছে আমি বহুত মানুহ এনেকুৱা পাওঁ ন যে বেডত ডেথ হৈ আছে একদম সুস্থ মানুহ এটা একো নাই কিন্তু প্ৰেচাৰ নাই ডায়েবেটিছ নাই একো নাই কোনে জানে আমি পষ্টমৰ্টেম কৰিলেহে বস্তুবোৰ ওলাব ছাৰ যেনেকৈ ক'লে যে ইয়াত ভৰি গছক পালেহে দুখ পালেহে মাৰিব বা ইও তেনেকৈ ধৰি লওক ইয়াক দিগদাৰ নিদিয়ে এওঁকটো লগে নাপাওঁ কিন্তু এওঁক কি আমি দিগদাৰ নিদিলেও খুটি থৈ যায় নেকি কথা আছে মানে ই মানে কি হয় আমাৰ কি হ'ল হাপবোৰ হ'ল শীতল ৰক্তিৰ প্ৰাণী চ' সি মানে টেম্পাৰেচাৰটো মেইনটেইন কৰিব বিচাৰে টেম্পাৰেচাৰটো ক'ৰ পৰা সি মেইনটেইন কৰিব বিচাৰে এনভাইৰনমেণ্টৰ পৰা ল'ব হয় গৰম আমাৰ সূৰ্যৰ পৰা ল'ব পাৰে বা ই সাধাৰণতে কি হ'ল দিনত ইমান নোলায় গতিকে ৰাতি ওলায় চ' ৰাতি ওলোৱাৰ লগে লগে সি টেম্পাৰেচাৰটো ক'ৰ পৰা পাব মানুহৰ দেহৰ পৰা পাব আমি এতিয়া ধৰক বিচনাত এনেকৈ আহি শুই আছোঁ নহয় চ' আমাৰ পৰা টেম্পাৰেচাৰ ওলাব তাৰপিছত ইও আহি পেলাই এই টেম্পাৰেচাৰটো ল'বলৈ আমাৰ ওচৰত ৰৈ থাকে আমাৰ নাকামৰে নাকামৰে কিন্তু যে আমি বাগৰা জালত হাতটো পৰি গ'ল তাৰপিছত সি আমাক দংশন কৰিব বুজি পালে চ' কিন্তু আৰু এটা আমাৰ ঘৰত ই বেছিকৈ কমনলি সোমায় এইকাৰণে ন ন কলা সংকোচটোৱে যে আমাৰ যদি ঘৰত এন্দুৰ থাকে এন্দুৰ প্ৰিয় খাদ্য এটা চ' এন্দুৰ বিচাৰি বিচাৰি আপোনাৰ ঘৰত সোমাব এন্দুৰটো খালে
খোৱাৰ পিছততো আৰু ঘূৰি নুফুৰে আমি যেনেকৈ খোৱাৰ পিছত ঘূৰি নুফুৰোঁ পেট ভৰি গ'ল পেট ভৰি গ'ল চ' আমি ইয়াত শুই আছোগৈ তাৰপিছত সিও আহি পেলাই ইয়াতে ৰৈ পেলাই আমাৰ টেম্পাৰেচাৰটো লৈ থাকে আৰাম কৰি থাকে এই টেম্পাৰেচাৰ মেইনটেইন কৰি আছে চ' শুই থাকোঁতে হাতটো লাগি গ'ল দংশন পৰি গ'ল কেতিয়া দংশন কৰিলে গমেই নাপায় গমেই হাতটোতো এটা ৰৈ নাথাকে কেতিয়াবা কিন্তু তাত থাকে কেতিয়াবা থাকে কিন্তু প্ৰায় সাধাৰণতে এইটো হাতটো নাথাকে যেনেকৈ কিছুমান নাৰ্চে আমাক বেজি দিলে আমি গমেই নাপাওঁ একজেক্টলি ই তেনেকুৱা হয় এই তেনেকুৱা মানে সেই দাঁতখিনি একদম সূক্ষ্ম মানে আৰু চকৰি ফেটি চকৰি ফেটিটো আমাৰ ইও বহুত মানুহ মাৰি আছেগৈ ই মানে দংশন কৰিলে খুব বিষায় অকণমান ফুলি যায় ক'লা পৰি যায় ঘাটো গেলাই দিয়ে আৰু সি সদায় আমাক কয় মই কোব্ৰা লক্ষণবিলাকৰ পৰা কয় আমি মই কোব্ৰা ডাইৰেক্ট মানে অহংকাৰ অহংকাৰ মানে মই কোব্ৰা মোৰ মুঠতে তই সোনকালে যা যদি নাযাওঁ তেনেহ'লে তোৰ মৃত্যু মৃত্যু অনিবাৰ্য চ' সি যদি বিহ বেছিকৈ দিয়ে 20 মিনিট সময় পাম বি কমকে সময় পালে দিলে 1.5 ঘণ্টা 1 ঘণ্টা কেতিয়াবা 2 ঘণ্টা চ' বিটোৰ ওপৰত ডিপেণ্ড কৰে ইণ্টাৰেষ্টিংলি এইখন হস্পিটেলত ফেটিহাপে দংশন কৰা কোনো মানুহ মৃত্যু হোৱা নাই চ' ফেটিহাপে দংশন কৰা মানুহ আহিছে এইকাৰণে আহিছে সোনকালে আহে এণ্টিভেনম পাইছে পেচেণ্ট ৰিকভাৰী হৈ গৈছে ছাৰ এটা কথা সুধোঁ যেনেকৈ আপুনি ক'লে যে এই হাপটোৱে খুটোতে মানুহে এণ্টিভেনম দিবলৈ দিয়া নাছিলে ধৰি লওক সাপে খুটাই নাই বা খুটিলেও এণ্টিভেনম কি আমাৰ শৰীৰত গ'লে কি প্ৰব্লেম একজেক্টলি চ' আমি যদি ছাপ'জ এণ্টিভেনমবোৰ এটা সহস্ৰ সৈনিক টাইপ বনোৱা আছে তেহেঁতৰ কাম হ'ল ভেনমটো সাপৰ বিহটো নিউট্ৰেলাইজ কৰা চ' তোমাৰ ভৰ দেহত মই এণ্টিভেনমটো সোমোৱাই দিলোঁ চ' সি ভিতৰত যাব ভেনম বিচাৰিব তেজত গৈ পেলাই আমি 20টা বেজী একেলগে দিওঁ নহয় চ' গৈ পেলাই ভেনম বিচাৰোঁ চাব দেখিব এফালেও ভেনম নাই ইফালেও ভেনম নাই চ' সি কি কৰিব পাৰে তেতিয়া আমাৰ অৰ্গেনবিলাকক ডেমেজ কৰিব পাৰে চ' হাৰ্টৰ ওপৰত এটেক কৰিলে হাৰ্ট এটেক হ'ব পাৰে কিডনীৰ ওপৰত এটেক কৰিলে কিডনী ডেমেজ হ'ব পাৰে চ' সিহঁতৰ কামেই হ'ল মখিমূৰ কৰি যোৱা একেচোতা কিন্তু এনেটো নাই বডিত ভেনম নাই যদি বি টো থাকিলেহেঁতেন সি তাৰ লগত নিউট্ৰেলাইজ কৰিলেহেঁতেন কাম যুদ্ধ কৰিলেহেঁতেন এতিয়াতো বি নাই চ' আমি বি নথকা পেচেণ্টক আমি দিলে আমাৰ বিপদ হ'ব পটকে ভেনমটো সেইকাৰণে দিয়া নাযায় যদি পেচেণ্টৰ লক্ষণ থাকে তেতিয়াহে দিওঁ আৰু এইপিনে পিট ভাইপাৰ পিট ভাইপাৰটো এইটো আমাৰ কমনলি আমি পাওঁ মানে আমাৰ আপাৰ আছামত সেউজীয়া ৰঙৰ বা হালধীয়া ৰঙৰ হয় খুব বিষায় খুব ফুলে আৰু টেষ্টটো গোট মাৰিব নিদিয়ে ইণ্টাৰেষ্টিংলি ইয়াত এণ্টিভেনমৰ ৰোল নাই ইয়াত এণ্টিভেনম নিদিয়াকৈ ৰোগীক চিকিৎসা কৰা হৈছে চ' আমি এইটো বুজিব লাগিব যে সৰ্পদংশ বিষাক্ত সৰ্পদংশন হ'লেও এণ্টিভেনম দিবই লাগে বুলি কোনো মানে নাই সেইটো এটা কথা এইটো আমাৰ বিষাক্ত হাপ এণ্টিভেনম নিদিয়াকৈ আমাৰ সম্পূৰ্ণ প্ৰট'কল মতে আমি কৰি আছোঁ অলমষ্ট এৰাউণ্ড 250+ আমি চিকিৎসা প্ৰদান কৰিছোঁ কোনো এণ্টিভেনম নিদিয়াকৈ পেচেণ্ট ৰিকভাৰী হৈছে এজনৰো মৃত্যু হোৱা নাই চকৰি ফেটিত কোনো ধৰণৰ মৃত্যু হোৱা নাই এগেইন আমি সোনকালে বেজিকেইটা দিব লাগিব কিন্তু দেৰি কৰিম ক'ব নোৱাৰোঁ অকল চাইলেণ্ট কিলাৰে চাইলেণ্ট কিলাৰটো আমাৰ কাৰণে সদায় দিগদাৰ কাৰণ পেচেণ্টবোৰ আমাৰ ওচৰত দেৰিকৈ আহে গমেই নাপায় এইটো তেনেকুৱা ধৰণৰ কথা যদি গম পালেহে সোনকালে আহিব চ' আমি ধৰক সোনকালে সি যেনিবা আহিলেও সি ইয়াত একো লক্ষণ নিদিয়ে চ' পেচেণ্টটো আহিলে অহাৰ পিছত বোলে আমি চালোঁ একো লক্ষণ নাই আমি কি কৰোঁ আমাৰ প্ৰট'কল হ'ল চবতে প্ৰট'কল হ'ল 24 ঘণ্টা অবজাৰ্ভেশ্যন 24 ঘণ্টা অবজাৰ্ভেশ্যনত ৰাখিলোঁ 6 ঘণ্টাৰ পিছত লক্ষণ আহিলে 6 ঘণ্টাৰ প্ৰথম যেতিয়া লক্ষণ আহিব তেতিয়া আমি এণ্টিভেনমটো দিওঁতে ৰিকভাৰী হ'ল কেতিয়াবা যদি সি বেছি বেজি দিয়ে কেতিয়াবা বি দিয়ে তেতিয়া ৰিকভাৰী নহ'ব পাৰে তেতিয়া আমি ভেণ্টিলেশ্যনৰ কাৰণে পঠিওৱা হয় কিন্তু পেচেণ্ট ৰিকভাৰী হৈ যায় ৰাখিলে চ' সেইটো চবতকৈ ডেঞ্জাৰাছ ই আমাকতো কৈছোঁ নহয় আমাক পুৰা ইনফৰ্মেশ্যন দি দিয়ে মোক চকৰি ফেটি আৰু সেইটো আমাৰ ওপৰত ডিপেণ্ড কৰে আমি কেনেকৈ সেইটো লওঁ এওঁ খেদি আহে নেকি সাধাৰণতে নাহে কোনো সাপে বিষাক্ত সাপে খেদি নাহে বিষীন সাপবিলাকে কেতিয়াবা খেদি আহিব আৰু ছাৰ আমাৰ এনেই ঘৰত ধৰক জেং জুঙত দেখোঁ এছাৰি সাপটো দেখা যায় এছাৰি সাপটো একেবাৰে বিষীন সাপ মই কৈছোঁ যে আমাৰ 76 স্পেচিছ আছে প্ৰজাতি আছে 76টা প্ৰজাতি আমি জানিবলৈ দৰকাৰ নাই মাত্ৰ এইকেইটা জানিলে হ'ল এইকেইটাই আমাৰ কাৰণে ডেঞ্জাৰাছ এইকেইটাৰ ভিতৰত ই নাই আউট ইউ আউট আমি আছে কিন্তু মানে সি সাধাৰণতে কোনো হেৰি কৰিব নিদিয়ে চ' ইউ অলমষ্ট আউট ইমান হেৰি নকৰে 1, 2, 3 এই 3টা বন্ধুসকল চিনি থৈ দিয়ক আজি প্ৰায় 76টা প্ৰজাতিৰ আছে আৰু তাৰে ভিতৰত আপোনালোকে এই 6টাক জানি থৈ দিলে হ'ব আৰু এই 6টাৰ ভিতৰত আকৌ এই 3টাও আপোনালোকক নৰ্মেলি ডিষ্টাৰ্ব নকৰে বাকী এইজনটো চাইলেণ্ট কিলাৰ আৰু এইজনেতো পূৰা মই হাপ আৰু দিলোঁ আৰু তুমি যোৱা আৰু এইপিনেও অলপ বিষাক্ত হয় তো এয়া আপোনালোকে চিনি অলপ বিষাক্ত ভাল বিষাক্ত বিষ বিষে বুলি কয় আৰু ছাৰ আৰু এটা কথা কয় যে হাপৰ কোনো সৰু বৰ নাই বুলি কয় এটা ধৰি লওক সৰু মানে নতুনকৈ জন্ম হৈছে ধৰি লওক বেবী ইও যদি খুটে কেতিয়াবা এইটো বিষ হ'ব পাৰেনে হ'ব হ'ব সেই সাপেটো এতিয়া মই চাওঁ সাপে এনেকুৱা নহয় যে বোলে এইটো বোলে 50 কেজি
বা এইটোৰ বোলে 2 কেজি বেবি সো 2 কেজি বিবিক মই বি কমকে দিম আৰু বোলে 50 কেজি বেছিকে দিম বা 100 কেজি আৰু বেছিকে দিম তেনুকা নহয় সো হাপে যেতিয়া একবাৰৰ দংখন কৰিব হেই সমান বিক্ৰী অ সো বেবি এটা আহিল আমি 20টা এন্টিভেনম দিম লগালো আৰু 100 বছৰীয়া ককা এজন আহিল আমি 20টা নহয় নহয় মই হাপটোৰ কথা কলো যদি হৰু হাপ থাকে ও ও হাপে না সমান বা আজি জন্ম হোৱাটোৰ বিটো মানে থাকে অ মানে ভাবিছে যে গতিকে নাই বোলে কিন্তু সি জন্মগত ভাবে সি বি গ্রন্থ এইটো লৈ আহিছে তাত বি আছেই গতিকে আজি জন্ম হোৱাটো যদি দংশন কৰে মানে হাপে তেতিয়া বি টো যাব পাৰে আৰু এটা কথা দেই আমি যেতিয়া হাপে দংশন কৰাৰ পিছত আমি সময় নষ্ট কৰিব নালাগে বহুতে হাপটো বিচাৰি সময় নষ্ট কৰে সো আপুনি যদি পাইছে কেনেবাকে ফটো মাৰক লৈ আহক একো নাই যদি নাই পোৱা দৌৰা দৌৰি নকৰিব ফটো নেমাৰিলে ধৰি লওক খুটিটো দিলে অলৰেডি নাই বোলে মই ধৰিয়ে লৈ যাম ধৰি লৈ পাৰিব নাই আকৌ মাৰিব পাৰে ন দংশন কৰিব পাৰে আকৌ দংশন কৰিলে আকৌ দি দিব আকৌ দিব আকৌ ছাৰ বহুতে কয় যে ধৰি লওক এনে শুনিছোঁ হেৰি শুনা কথা কৈছোঁ একবাৰ দংশন কৰিলে যিটো বিষ দিলে তেওঁলোকে সেই বিষটো গোটাবলৈও টাইম লাগে বোলে নাই তেনেকুৱা ধৰণৰ তেনেকুৱা কথা নহয় চ' সেইটো কথাটো হ'ল কি মানে মানে আমাক মাত্ৰ মিলিমিটাৰ বিষটো লাগে চ' ইয়াত যিখিনি তাত দুইফালে দুটা মানে বি আছে জমা থাকে বহুত জমা থাকে মানে চ' এই আমি এবাৰ আমি পাইছিলো তিনিবাৰ ফেটি হাপে দংশন কৰা ৰোগী চ' এনেকুৱা ধৰণৰ আমি পাওঁ যে ছাপ'জ আমাৰ কোনোবা বিচনাত শুই আছে তলত শুই আছে এজনক ফুটিলে সিও মৰিলে সিজনক ফুটিলে সিও মৰিলে সিজনক ফুটিলে সিও মৰিলে একে ৰাতিতে চ' কেনেকে সম্ভৱ গতিকে এবাৰ বোলে এনেকুৱা নহয় এবাৰ দংশন কৰিলে আকৌ প্ৰডাকশ্যনৰ কাৰণে দেৰি লাগে তেনেকুৱা সেইটো মিছা কথা চ' সি প্ৰতিবাৰতে বিটো দিব পাৰে তেন্তে সমাজত আমাৰ এতিয়া বহুতখিনি কথাই মানে মিছা চলি আছে মানে যিহেতু আমি বিষয়টোৰ বিষয়ে আলোচনা কৰা নাই ইগনোৰ ইগনোৰ আৰু লগতে যদি আমি ডিছকাছ কৰিলোহেঁতেন বোলে এক্সটেনচিভ ডিছকাশ্যন হ'লহেঁতেন তেনেহ'লে এইবোৰ একেবাৰে এতিয়া আৰু চাব এনেদৰে দুবছৰত এনেকুৱা অৱস্থা হ'বগৈ পি এইচ চি লেভেলতো আমি এণ্টিভেনম দিবৰ ব্যৱস্থা যদি হয় আমাৰ এম্বুলেঞ্চতো আমি হেৰি কথা ভাবিছোঁ ছাপ'জ তাত দংশন হৈছে আমি কল পালোঁ পেচেণ্টৰ লক্ষণ আছেগৈ বোলে তুমি আহোঁতে এম্বুলেঞ্চতে দিয়া বোলে নহয় তাতে দিয়া এণ্টিভেনমটো ত' দেৰি কৰিব নালাগে চ' সেইটো কথাও আমি আলোচনা কৰি আছোঁ চ' এটা ষ্টেজ এনেকুৱা আছিলে আমি এণ্টিভেনম দিবলৈ ভয় খাইছিলোঁ এটা ষ্টেজ এনেকুৱা আছিলে ৰাইজে আমাক এণ্টিভেনম দিব দিয়া নাছিলে এটা ষ্টেজ এনেকুৱা আছিলে আমাৰ গ্ৰাম্য চিকিৎসালয়ে চিকিৎসা কৰা নাছিলেগৈ এইটো ফেক্ট কথা কিন্তু আজি এনেকুৱা ধৰণৰ টোটেলি 360 degrees টাৰ্ণ হৈ গ'ল চ' আমি এতিয়া গ্ৰাম্য চিকিৎসালয়বিলাকতহে ষ্ট্ৰেছ দিছোঁগৈ বন্ধুসকল মই ছাৰক সুধিম বুলি ভাবি আছিলোঁ আজিলৈকে কিমান ইয়াত চিকিৎসা কৰা হৈছে 2018 চনৰ পৰা ছাৰ আজিলৈকে কিমান কৰিছে 1860 ৰোগী চিকিৎসা কৰিছে তাৰ ভিতৰত মাত্ৰ এজন ঢুকাইছে তাকো 2020 চনত আৰু বাকী আজিলৈকে কোনো ঢুকোৱা নাই আৰু এইটো এটা খুবেই ভাল খবৰ আৰু ছাৰে ইমানে যে আজি লাগি আছে এই ক্ষেত্ৰত আৰু ছাৰৰ উল্টাই ছাৰৰ মডেলটো চৰকাৰে ল'বলৈ হৈছে তথা নেশ্যনেল লেভেলত গৈছে ছাৰ নেশ্যনেল লেভেলত গৈছে বন্ধুসকল এইখিনিতে কৈ দিয়ক ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক আপোনাৰ নিচিনাকৈ 10 জনে হয়তো ইমান কথা নাজানিব পাৰে বা হাপৰ বিষয়ে ইমান নাজানিব পাৰে ভিডিঅ'টোত আজি ছাৰে বহুতখিনি আমাক কথা জনালে ত' ভিডিঅ'টো এতিয়া শ্বেয়াৰ কৰি দিয়ক যাতে সকলোৱে এই কথাবোৰ বুজি উঠে যাতে নেক্সট মানে এতিয়াৰ পৰা বুলি নহয় আজি হৈ আছে যাতে এই ভিডিঅ'টো চাব পৰা যাতে আৰু কোনোবা যদি এইবোৰ বিষয়ে নাজানিছিলে বা ধৰি লওক পিছলৈ কিবা এটা দুৰ্ঘটনা হ'বলৈ আছিলে তেনেকুৱা নহওক যাতে আৰু হাপে যাতে খুটি পিনি কোনো মানুহ নমৰে তেনেকুৱা এটা পৰিৱেশ সৃষ্টি হ'ব লাগে আৰু ছাৰক শুভকামনা জনাইছোঁ যে ছাৰৰ দ্বাৰা ছাৰৰ আজি মডেলটো নেশ্যনেল লেভেললৈকে গুচি গৈছে আজি অসমৰ প্ৰত্যেকখন জিলাতো হৈছে তথা গ্ৰাম্য চিকিৎসালয়লৈকে গ্ৰাম্য চিকিৎসাৰ পৰা আপুনি কি আশা লেভেললৈকে যাবলৈ মানে ট্ৰাই কৰি আছে আমি এণ্টিভেনম দিয়া কথা আজি 2018ৰ পৰা কিন্তু আজি হয়তো বহুত মানুহ বাঁচিছে আজি আজি ইয়াত ইমানখিনি কথা জনাৰ কাৰণে হয়তো এইকেইজনে বিষাক্ত হাপে দৰ্শন কৰাৰ পাছতো আজি তেওঁলোকে জীৱন দান পালে বুলি ক'ব লাগিব আৰু এটা কথা মেইন কেতিয়াও হাপে খুটিলে ভয়টো নেখাবই ভয় খালে কি হয় আমাৰ হাৰ্টবিটটো ফাষ্ট হৈ যায় যাৰ ফলত বিষটো স্প্ৰেড হ'বলৈ আৰু সোনকালে হয়তো সেইকাৰণে ভয় খাবই নালাগে আৰু আপোনালোকৰ হাতত সময় থাকে আনকি যিটো আপোনাৰ চবচে বেছি বিষাক্ত ৰজা ফেটি বা চকৰি ফেটিয়ে যদি দংশন কৰে তাৰ পাছতো আপোনালোকৰ হাতত 20 মিনিট সময় থাকে আৰামছে আহি 20 মিনিটৰ ভিতৰত যদি আপোনালোকে এণ্টিভেনমটো লয় তেন্তেতো আপোনাৰ একো নহয় প্ৰব্লেম কিন্তু আৰু সেয়ে চ' এণ্টিভেনমেই কিন্তু চিকিৎসা নহয় বেলেগ আনুষংগিক চিকিৎসাও আছে এণ্টিবায়'টিক দৰৱ পাতি সেইবিলাকৰ পৰাও আমি চিকিৎসা কৰোঁ তেনেকুৱা ধৰণৰ আৰু এটা আমি সদায় মানে দেখোঁ যে আমাৰ মানে ছাৰ বোলে এই মানে মই চকুৰ আগতে বিষাইছিলে ফুলিয়াছিলে দেখিছিলোঁ আৰু তাৰপিছত বেজৰ ওচৰত গ'ল ভাল হ'ল সেইটো কেনেকুৱা আমাৰ হাপৰ আৰু এটা প্ৰজাতি আছে যিটো কম বিষাক্ত হাপ কম বিষাক্ত হাপবিলাকে দংশন কৰিলে অলপ ধুৰা হাপ ধুৰা হ'বনে নাই আৰু এটা ধুৰাটোতো একেবাৰে বিষহীন কিন্তু কম বিষাক্ত বিষটো কম থকা এটা আছে মানে সি যদি দংশন কৰে অকণমান বিষাব আৰু ফুলিব অলপ দেৰি অলপ ফুলিব মানে মেজালি পৰুৱা টাইপ এতিয়া মানে কি হ'ল আমি ক'ৰবাত যদি এনেকৈ যাওঁ লাগিলে ইয়াত কি হ'ব
So, he took an amiki but it melon. No, Kibagi parastamal count by we count together. So, he manuzono, he combi hacked up a donkon grace, Bezos of Gul, Nizian is a posted of Halle. So, I mean, Hibona like the Bezos of Guham in Halpal. Sir, I wrote about that Durahape putty level. A good gout solito up on your honeys again. Egbert Zak Durahape Kotakano, Dito Kunu Hapen Kotabla, Testo Tita, Ki Hosego, Ebukaki. Etaso, Etamuna Mogul, Horpo Donkon at a cosmic Dugoton. Take a say. Azi, I mean, National Highway 37 at Guesu. Azi accident hole. Kikal accident hobby. How? Detail hobby. So, Hapolo got Wagonagata. So, Hapolo got 80 to Hongkatu accident to Hoy. Azi Jodi Ami Petty Hap to Gosuvitlu Donkon Gule. Those dinner episode Akami Petty Hap to Donkon Gule, Ako. Donkon Gribo. He do pala donkon Gribo. They're coming all. Bogman attack it to Monase and Gabonese, Donkon Kora. They're come at Donkon Kora, Arakwa, Donkon Kora, Arakwa. Take it. So, Etia, Azizuri Donkon Gorilla, Azia Hile, Ami Antimenum Dilu, patient recovery. Those dinners Akofeti have a Donkon Gorilla, Akami Antimenum Dilu. Oh, Akazanok. Akazanok. 8 to 10 hours লাগে থাকে ব্লাডত তারপর গুছি যায় না গুছি যায় আকো 10 দিনৰ পিছত যদি দংখন কৰে আকো দিব পাৰে আকো তাক দিব লাগিব আ সেই ধুৰা হাপে খুটিলে যে আৰু নুখুটে বুলি কথাটো টোটালি মিছা হয় মিছা কৰাইটো মানে অনগল হুনেলে এনেকুৱা কথা আপোনালোকে ভুল নাযাব মুঠে সময় নষ্ট নকৰিব খুটা লগা লগে আপোনালোকৰ উচ্চ জি প্ৰাথমিক চিকিৎসালয় আছে বা যোত আপোনালোকে গম পাব ন যে ইয়াত আদি ভেন এন্টিভেনম আছে বা কি আছে তেনেকুৱা চলে যাব এনেকুৱা কথা নহয় যে ডিমো নিছনা খাইতে আহিব লাগিব বা আপোনালোকৰ উচ্চ ডাইৰেক্ট আপোনালোকৰ ধৰি লওক গুৱাহাটী মেডিকেল কলেজ হয় ডিব্ৰুগড় মেডিকেল কলেজে যাব লাগিব বুলি কথা নাই আজিকালি Community Health Center. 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 Community আৰু দিগন্তটাকো বহুত বহুত ধন্যবাদ সারক লক্ষাই দিয়া কাৰণে পুনৰ নতুনটা ভিডিঅ লৈ আহিম তো আজিলে আহিছো মই ৰাতুল জিসুক ভিডিঅ লৈছো ধন্যবাদ আৰু পেজখনক ফলো কৰি দিওক ওপৰতে ফলো বাটন আছে খুব হুনকালে 1 লাখ হ'ব গৈ আছে তো তাকে ভাল লাগিব আৰু ধন্যবাদ এনেকুৱা ধৰণৰ বিভিন্ন ভিডিঅ আহিব আৰু আপোনালোকে ফলো কৰিলে উৎসাহ পাও তো আজিলে আহিছো ধন্যবাদ